আকাশবাণী গুৱাহাটী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো ঋতুপৰ্ণা বৰাৰী। ৰাজ্যখনত বিগত কিছুদিন ধৰি নীতি বহিৰ্ভূতভাৱে ধন জমা কৰা অসাধু ব্যৱসায়ক লৈ ডিব্ৰুগড় থানাত দাখিল হোৱা গোচৰ সন্দৰ্ভত অসম আৰক্ষীৰ সঞ্চালক প্ৰধানে বিশেষ তদন্তকাৰী দল গঠন কৰি অনুসন্ধান চলাবলৈ নিৰ্দেশ দিছে। ইয়াৰ বাবে অসম আৰক্ষীৰ অতিৰিক্ত সঞ্চালক প্ৰধানক এই দলটো গঠন কৰি তদন্ত চলাবলৈ কোৱা হৈছে। এই দলটোক লগতে গোচৰটোৰ সকলো দিশ চালি জাৰি চাই সৰ্বাম্মকভাৱে অনুসন্ধান চলোৱাৰ উপৰি সোনকালে ইয়াৰ প্ৰতিবেদন দাখিল কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। অহা 15 দিনৰ ভিতৰত এই তদন্তৰ অগ্ৰগতি সম্পৰ্কে অৱগত কৰিবলৈও কোৱা হৈছে। আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে সামাজিক মাধ্যমযোগে প্ৰকাশ কৰা মতে এনেধৰণৰ নীতি বহিৰ্ভূত লেনদেনৰ ঘটনা সন্দৰ্ভত 14খন জিলাত 28টা গোচৰ পঞ্জীয়ন হৈছে আৰু 59জনক গ্ৰেপ্তাৰ কৰা হৈছে। আনহাতে আৰক্ষীয়ে জাননী জাৰি কৰাৰ পাছতো তদন্ত প্ৰক্ৰিয়াত সহায় নকৰাসকলক 22খন বিশেষ জাননী জাৰি কৰাৰ ব্যৱস্থা কৰা হৈছে বুলি তেওঁ প্ৰকাশ কৰিছে। ৰাজ্যৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত আৰু ডঃ ভূপেন হাজৰিকা আঞ্চলিক চৰকাৰী চলচ্চিত্ৰ আৰু টেলিভিছন প্ৰতিষ্ঠানৰ সহযোগত আজি ভাৰতৰত্ন ডঃ ভূপেন হাজৰিকাৰ 98 সংখ্যক জয়ন্তী পালন কৰা হ'ব। এই উপলক্ষে জালুকবাৰীৰ সমাধিস্থলীত পুৱা স্মৃতিতৰ্পণ আৰু বিয়লি সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰা হৈছে। আনহাতে ভূপেন হাজৰিকা সাংস্কৃতিক ন্যাসৰ উদ্যোগত সাংস্কৃতিক পৰিক্ৰমা বিভাগ আৰু শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ সমাজৰ সহযোগত আজিৰ পৰা দুদিনীয়া কাৰ্যসূচীৰে সমন্বয় দিৱস পালন কৰা হ'ব। সদৌ অসম ছাত্ৰ সন্থাই শিল্পীগৰাকীৰ জন্মদিন উপলক্ষে দীঘলীপুখুৰী পাৰত উদ্দীপনা শীৰ্ষক অনুষ্ঠানৰ আয়োজন কৰিছে। ইফালে তেজপুৰতো এই উপলক্ষে অনুষ্ঠানৰ আয়োজন কৰা হৈছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ প্ৰকল্প 1 অক্টোবৰৰ পৰা পৰ্যটকৰ বাবে মুকলি কৰি দিয়া হ'ব। বন বিভাগে দিয়া এটা বিবৃতিযোগে এই কথা সদৰি কৰিছে। অৱশ্যে মুকলি কৰি দিয়া বিষয়টো বতৰৰ ওপৰত নিৰ্ভৰ কৰিব বুলিও বিবৃতিটোত উল্লেখ কৰা হৈছে। কহৰা, বাগৰি আৰু বুঢ়াপাহাৰ বনাঞ্চল কেৱল জীপ ছাফাৰীৰ বাবে মুকলি কৰি দিয়া হ'ব। তিনিচুকীয়া চিকিৎসা মহাবিদ্যালয় হাস্পতালত আজি হৃদৰোগ আৰু ৰক্তজনিত জটিল ৰোগত আক্ৰান্ত শিশুৰ বাবে বিশেষ চিকিৎসা শিবিৰ অনুষ্ঠিত হ'ব। শ্ৰমমন্ত্ৰী সঞ্জয় কিষাণে চিকিৎসা শিবিৰ মুকলি কৰিব। তিনিচুকীয়া চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ কৰ্তৃপক্ষই জনোৱা মতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত শিশুসকলক জটিল ৰোগসমূহৰ পৰা আৰোগ্য কৰিবৰ বাবে উপযুক্ত চিকিৎসা ব্যৱস্থাপনাৰ উদ্দেশ্যেৰে এই শিবিৰৰ আয়োজন কৰা হৈছে। লিউকেমিয়া, থেলাচেমিয়াকে ধৰি জটিল ৰক্তজনিত ৰোগত আক্ৰান্ত হৈ অস্থি মজ্জা সংৰোপণৰ প্ৰয়োজন হোৱা জন্মৰ পৰা 14 বছৰ বয়সলৈকে শিশুৰ স্বাস্থ্যসেৱা বিনামূলীয়াকৈ সম্পন্ন হ'ব বুলিও কৰ্তৃপক্ষই জানিবলৈ দিছে। প্ৰয়োজন অনুসৰি এনে ৰোগত আক্ৰান্ত শিশুসকলক সম্পূৰ্ণ বিনামূলীয়াকৈ উন্নত চিকিৎসাৰ বাবে বহিৰাজ্যলৈ প্ৰেৰণৰ ব্যৱস্থা আছে। বিধায়ক ৰূপেশ গোৱালাই তিনিচুকীয়া জিলাৰ ডুমডুমা বিধানসভা সমষ্টিত 62,63,000 টকা ব্যয়েৰে নিৰ্মাণ কৰিবলগীয়া 8টা বিভিন্ন উন্নয়নমূলক প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰে। আধাৰশিলা স্থাপন অনুষ্ঠানত পৌৰসভাৰ পৌৰপতি কান্তা ভট্টাচাৰ্যী, পৌৰসভাৰ কাৰ্যবাহী বিষয়া বিদ্যুৎ বিকাশ চাংমা, উপ পৌৰপতি মণি দত্তৰ লগতে আন কেইবাগৰাকীও সমাজকৰ্মী উপস্থিত থাকে। প্ৰতিশ্ৰুতি কেন্সাৰ আৰু পলিয়েটিভ ট্ৰাষ্টৰ উদ্যোগত আৰু অসম বিজ্ঞান প্ৰযুক্তিবিদ্যা আৰু পৰিৱেশ পৰিষদৰ সহযোগত আজি ডিব্ৰুগড়ত বিশেষ কৰ্মশালাৰ আয়োজন কৰা হৈছে। মানুহে মানুহৰ বাবে প্ৰকল্পৰ অধীনত এই কৰ্মশালাৰ আয়োজন কৰা হৈছে। কৰ্মশালাত প্ৰশিক্ষাৰ্থীসকলৰ লগতে বহুকেইগৰাকী সমল ব্যক্তিয়েও অংশগ্ৰহণ কৰিব। ৰাজ্য চৰকাৰে অনুষ্ঠিত কৰিবলগীয়া তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ্থীৰ সুবিধাৰ্থে ধেমাজি আৰক্ষীয়ে দুটা হেল্পলাইন নম্বৰ মুকলি কৰিছে। নম্বৰকেইটা হৈছে 03753224040 আৰু 60269003506। ধেমাজি জিলাৰ লগতে অন্য জিলাৰ পৰীক্ষাৰ্থীসকলেও এই হেল্পলাইন নম্বৰ ব্যৱহাৰ কৰিব পাৰিব। বতৰ বিজ্ঞান বিভাগে অসম, মেঘালয়, নাগালেণ্ড, মণিপুৰ, মিজোৰাম আৰু ত্ৰিপুৰাত অহা 7 দিনত ধাৰাষাৰ বৰষুণ হ'ব পাৰে বুলি আগলি বতৰা দিছে। বিভাগটোৱে অহা 4-5 দিনত কেৰালা, মাহে, অন্ধ্ৰপ্ৰদেশৰ উপকূলীয় অঞ্চল য়ানম, কৰ্ণাটকৰ দক্ষিণ অংশ আৰু কৰ্ণাটকৰ উপকূলীয় অঞ্চলত প্ৰবল বৰষুণ হোৱাৰ সম্ভাৱনা আছে বুলি প্ৰকাশ কৰিছে। আমাৰ এতিয়াৰ বাতৰিৰ ইমানতে অন্ত পৰিছে।